নাগার্জুনা এটনি এটনিকে গছৰ শাৰীৰিক বিকাশ আৰু ফুল ফুলাৰ ক্ষমতা উন্নত কৰে ফুল আৰু ফল সৰাত বাধা দিয়ে এটনিকে প্ৰতিকূল অৱস্থাত শস্য সুৰক্ষিত আৰু নিৰোগী কৰি ৰাখে সকলো শস্যৰ গুণগত মানদণ্ড আৰু অধিক উৎপাদন ভাৰতীয় কৃষকৰ বাবে জাপানীজ প্ৰযুক্তি আপোনাৰ নাগার্জুনাই লৈ আহিছে এটনিক শস্যৰ শক্তি কৃষকৰ প্ৰগতি গুণ ভৰসা নাগার্জুনা